আজিৰ দিনটোৰ বহুকেইটা নতুন নতুন খবৰ লৈ মই আপোনালোকৰ কাষলৈ আহি সাজু হলোঁ। বলগীতে আগবাঢ়িছোঁ আজিৰ দিনটোৰ বিভিন্ন খবৰসমূহলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেতা নয়ন নিলিম। নয়ন নিলিমে শ্বেয়াৰ কৰা এটি পষ্টত লিখিছে, আজি সদৌ ওদালগুৰি জিলা ছাত্ৰ সন্থাৰ কলাইগাঁৱৰ দ্বিতীয় বাৰ্ষিকী অধিৱেশনৰ সাংস্কৃতিক শোভাযাত্ৰা আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰি অংশগ্ৰহণ কৰোঁ। উপস্থিত সকলোটিকে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু মৰম যাচিলোঁ। বনোবানৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে কণ্ঠশিল্পী দীক্ষু শৰ্মাক। কণ্ঠশিল্পী দীক্ষু শৰ্মাৰ এটি নতুন প্ৰজেক্ট মুক্তি লাভ কৰিছে আৰু সেই প্ৰজেক্টটোৰ নাম হৈছে কৰেনো এইজনী। শ্বুটিংস্থলৰ পৰা শ্বেয়াৰ কৰিছে কণ্ঠশিল্পীগৰাকীৰ বিভিন্ন দৃশ্য আৰু এই গীতটি বৰ্তমান ইউটিউবত উপলব্ধ হৈ গৈছে। বাৰু আপোনালোকৰ মাজত কোনে কোনে গীতটি শুনিলে আমাক জনাবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেত্ৰী অমৃতা গগৈ, অভিনেতা উদয়ন দুৱৰা আৰু কণ্ঠশিল্পী সুবাসনা দত্তক। তেওঁলোকে এটি নতুন প্ৰজেক্টত কাম কৰি আছে একেলগে। শ্বুটিংস্থলৰ পৰা শ্বেয়াৰ কৰা কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে তেওঁলোকে প্ৰজেক্টৰ বিভিন্ন ফটো শ্বেয়াৰ কৰিছে আৰু হস্পিটেলৰ বহুতো চিনো শ্বেয়াৰ কৰিছে। ইয়াৰ শ্বুটিংস্থলৰ বহুতো দৃশ্য। বনোবানৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। অহা 25-26 নৱেম্বৰ হ'বলৈ গৈ আছে শ্ৰী শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলা লক্ষীপ্ৰভা শইকীয়া স্মৃতি প্ৰেক্ষাগৃহ কহাৰগাঁৱত, য'ত আপোনালোকে দেখিবলৈ পাব অভিনেত্ৰী সুকন্যা ৰাজগুৰু। বাৰু আপোনালোকৰ মাজৰ কোনে কোনে কহাৰগাঁৱত থাকে আমাক জনাবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বাৰু আপোনালোকৰ মাজৰ কোনে কোনে ৰাঘৱ চাবলৈ গ'ল আমাক জনাবলৈ নাপাহৰিব। আজিৰ পৰা ৰাঘৱ ছবিখন মুক্তি লাভ কৰিছে দিল্লী, মুম্বাই, হায়দৰাবাদ, বেংগালোৰ আৰু চেন্নাইত। আমি দেখিবলৈ পাইছোঁ অভিনেতা যতীন বৰাই এটি পষ্ট শ্বেয়াৰ কৰি লিখিছে, ৰাঘৱৰ দ্বিতীয় সপ্তাহত মুক্তি পাব লগা চিনেমা গৃহসমূহৰ সময়সূচী আপোনালোকলৈ আগবঢ়ালোঁ। আশা কৰোঁ সকলোৱে নিজ সুবিধা অনুসৰি নিজ নিজ সময়ত ছবিখন উপভোগ কৰিবলৈ আহি আমাক মৰম আৰু আশীষ দিব। ছবিখন উপভোগ কৰি কেনেকুৱা পালে অনুগ্ৰহ কৰি জনাবলৈ নাপাহৰিব। বনোবানৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। জনপ্ৰিয় অভিনেতা ৰাগ ঐনিতমে আজি ছ'চিয়েল মিডিয়া মাধ্যমত এটি পষ্ট শ্বেয়াৰ কৰি লিখিছে, শিল্পী আৰু ৰাজনীতিক একাকাৰ কৰাটো মূৰ্খামী বুলি কৈ একাংশ ৰাইজৰ ৰসত পৰিলোঁ। আজি ৰাজহুৱাকৈ ক্ষমা খুজিম। আৰু তাৰপিছতে আমি দেখিবলৈ পাইছোঁ অভিনেতা ৰাগ ঐনিতমে বিভিন্ন সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ ক্ষমাও খুজিছে। বনোবানৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বনোবান্ধৱীসকল, অভিনেত্ৰী সুনীতা কৌশিক আৰু অভিনেতা সিদ্ধান্ত কলিতা এইবুলি আপোনালোকে দেখিবলৈ পাব একেলগে এটি নতুন প্ৰজেক্টত। এখন নতুন ধাৰাবাহিক আপোনালোকৰ মাজলৈ আহি আছে অতি সোনকালে। এগৰাকী নাৰীৰ সাহস, ত্যাগ আৰু জীৱন সংগ্ৰামৰ সত্য কাহিনীক লৈ নিৰ্মাণ কৰা হৈছে এখন নতুন ধাৰাবাহিক। আৰু আহিবলগীয়া নতুন ধাৰাবাহিকখন নাম হৈছে ফুট গধূলি। এই ধাৰাবাহিকখন আপোনালোকৰ মাজলৈ আহি আছে অহা 13 নৱেম্বৰ তাৰিখে প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈকে নিশা 8:30 বজাত আপোনালোকে চাবলৈ পাব। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। প্ৰিয়ম পল্লৱী আৰু ভিগু হিচাপে শ্বেয়াৰ কৰা এটি পষ্টত আমি দেখিবলৈ পাইছোঁ তেওঁলোক দুয়োগৰাকী গৈছে ৰাঘৱ ছবিখন চাবলৈ। চিনেমা হলৰ পৰা শ্বেয়াৰ কৰা এখন স্থিৰ চিত্ৰ আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বন্ধু বান্ধৱীসকল, অভিনেত্ৰী আঙ্গুলতা ডেকাই ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিলে এটি বিশেষ পষ্ট। আৰু তাত আমি দেখিবলৈ পাইছোঁ অভিনেত্ৰীগৰাকী নিজৰ পিতৃৰ বিষয়ে কিছু কথা লিখিলে। আহকচোন অভিনেত্ৰী আঙ্গুলতা ডেকাই বাৰু ৰাইজক কি কি ক'লে আমি অকণমান শুনি লওঁ। আঙ্গুলতা ডেকাই শ্বেয়াৰ কৰা পষ্টত লিখিছে, মোৰ বাবে এসাগৰ আৱেগ অনুভূতিৰে তৃপ্ত দেউতাৰ উপজা দিনৰ সুকীয়া অনুভৱবোৰে যেন এই বিশেষ দিনটোত ঈশ্বৰৰ সুন্দৰতম উপহাৰ। শ্ৰী শ্ৰী জগন্নাথ প্ৰভুৰ শ্ৰীচৰণত কামনা এয়াই যেন দেউতা দীৰ্ঘায়ু হওক, সুস্বাস্থ্য অধিকাৰী হওক আৰু সদায় দেউতাৰ মুখৰ সেই চিৰআপোন হাঁহিটো বিৰিঙি থাকক। সকলোৰে পৰা দেউতাৰ বাবে অকণমান মৰম আৰু আশীৰ্বাদ কামনা কৰিলোঁ। শুভ জন্মদিন দেউতা। আমাৰ চেনেলৰ ফালৰ পৰা অভিনেত্ৰীগৰাকীৰ পিতৃলৈ উপজা দিনৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ।